নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নলেজ হাবুৰ আৰু এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত। চ' 12 পাছৰ কাৰণে বহুতে আপোনাক ৰিকুৱেষ্ট কৰিছিল যে কিবা জব থাকিলে ক'বৰ কাৰণে। চ' এগেইন আমি লৈ আহিছোঁ আৰু এটি ইম্পৰ্টেণ্ট জব, য'ত নেকি আপোনালোকে 12 পাছ কৰিলে ইজিলি এপ্লাই কৰিব পাৰিব। এজ ৱেল এজ যদি আপোনালোকে গ্ৰেজুৱেশ্যনো পাছ কৰি আহিছে ইয়াত এপ্লাই কৰিব পাৰে। 12 পাছতকৈ গ্ৰেজুৱেশ্যনক বেছি গুৰুত্ব দিয়া হয়, বাট যদি আপোনালোকে 12 পাছ কৰি আহিছে ইয়াত আৰামছে আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব। আৰু এই এপ্লাইটো আহিছে আপোনালোকৰ ব্লিংকিট পাৰ্মানেণ্ট ৱৰ্ক ফ্ৰম হোমৰ কাৰণে। চাওক, কেতিয়াবা ব্লিংকিটে নিজৰ ফালৰ পৰা ৰিক্ৰুটমেণ্ট টাইপ কৰে, নহ'লে সিহঁতৰ যিবিলাক নেকি পাৰ্টনাৰ কোম্পানী থাকে তেওঁলোকৰ জৰিয়তে সিহঁতে থাৰ্ড পাৰ্টি হৈ পেলাই আপোনালোকৰ আবেদন প্ৰক্ৰিয়াটো আগুৱাই লৈ যায়। চ' তেনেকৈ আজি ব্লিংকিটৰ কাৰণে পাৰ্মানেণ্ট ৱৰ্ক ফ্ৰম হোম আহিছে। চ' ভিডিঅ'টো লাষ্টৰ চাব যে মই এতিয়া সকলোখিনি তথ্য পাব পাৰে, কোনে ক'ত কেনেকৈ এপ্লাই কৰিব পাৰিব, সকলোখিনি কমপ্লিট ডিটেইলছ মই আপোনালোকক ইয়াৰ জৰিয়তে দিম। তাৰ লগতে এপ্লাই লিংক মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দিম, যাতে আপোনালোকে নিজৰ ফালৰ পৰা এপ্লাই কৰিব পাৰে। এজ ৱেল এজ যদি কাৰোবাৰ অসুবিধা হয় আমাক ক'লে হ'ল, আমাৰ থ্ৰু দি পেলাই আমাক আপোনালোকে কমপ্লিট আপোনালোকৰ এপ্লাইটো কৰাই ল'ব পাৰিব। চ' হওক দেৰি নকৰি ডাইৰেক্টলি আমি আমাৰ ভিডিঅ'টো আগবঢ়ো, য'ত নেকি কমপ্লিট ডিটেইলছ ৰিগাৰ্ডিং দ্য পষ্ট মই আপোনালোকক দি যাম। চ' naukri.com অফিচিয়েল পেজলৈ আহি দিছোঁ। ইয়াত চাব পাৰিছে naukri.com পেজৰ ইয়াত আপোনাৰ কাষ্টমাৰ কেয়াৰ এক্সিকিউটিভ ৱৰ্ক ফ্ৰম হোম ব্লিংকিট ভইচৰ কাৰণে আহিছে, মানে কাষ্টমাৰ ছাপোৰ্ট ভইচৰ কাৰণে আহিছে। তেওঁলোকৰ যিবিলাক নেকি থাৰ্ড পাৰ্টি কোম্পানী আছে তাত থ্ৰু দি কৰি আছে, যেনেকৈ ষ্টাৰ্টেড নামৰ কোম্পানী আছে এইজাছ কাষ্টমাৰ ছাপোৰ্ট ছাৰ্ভিচেছ প্ৰাইভেট লিমিটেড, তাত থ্ৰু দি কৰি আছে। চ' 0 to 5 years মানে আপোনালোকে যদি এক্সপিৰিয়েঞ্চ একেবাৰে নাই এপ্লাই কৰিব পাৰিব। 5 বছৰলৈকে যদি এক্সপিৰিয়েঞ্চ আছে এপ্লাই কৰিব পাৰিব। চেলাৰী আপ টু 1.5 1.7 লাখলৈকে আপোনালোকৰ পাৰ এনাম যাব। ঠিক আছে, টোটেলি আপোনাৰ চাব পাৰিছে ৰিম'ট জবছ হয়। চ' সকলোৱে ইয়াত এপ্লাই কৰিব। ইণ্ডিয়াৰ যিকোনো চুককোণৰ পৰা বা আছামৰ যিকোনো ডিষ্ট্ৰিক্ট ঘৰতে বহি পেলাই আপোনালোকে এইটো পষ্ট কৰিব পাৰিব। হায়াৰিং অফিচ আপোনালোকৰ লোকেটেড ইন লক্ষ্ণৌ। চ' আপোনালোকৰ যিটো ৱৰ্ক ফ্ৰম হোম হ'ব, চ' আপোনালোকৰ ইণ্টাৰভিউ ড্ৰাইভটো আপোনালোকৰ ভিডিঅ' কল থ্ৰু দি পেলাই কমপ্লিট প্ৰচেছ কৰোৱা হ'ব। এবাৰ চাই লৈছোঁ জব হাইলাইটছখিনি এবাৰ চাই লওঁ। চবতকৈ ইম্পৰ্টেণ্ট হৈছে জব হাইলাইটটো। চাওক, গ্ৰেজুৱেট এজ ৱেল এজ আণ্ডাৰ গ্ৰেজুৱেট উইথ এক্সেলেণ্ট কমিউনিকেশ্যন স্কিলছ উইথ লেপটপ, লগতে 8 GB আপোনালোকৰ ৰেম লাগিব, উইণ্ড'জ 10 বা উইণ্ড'জ 11 হ'ব পাৰে। তেতিয়াহ'লে আপোনালোকে পাৰ্মানেণ্ট ৱৰ্ক ফ্ৰম হোমৰ কাৰণে এপ্লাই কৰিব পাৰিব, আবেদন কৰিব পাৰিব। ঠিক আছে, চ' হেণ্ডেল ডেলিভাৰী পাৰ্টনাৰ কুৱেৰিজ এণ্ড ৰিজল্ভ ইছ্যুজ ভিয়া ফোন। মানে ব্লিংকিটৰ অলৰেডি বহুত ডাঙৰ মাৰ্কেট হয়। তেওঁলোকৰ যিবিলাক ডেলিভাৰী পাৰ্টনাৰ কুৱেৰিজখিনি আছে সেইখিনি আপোনালোকক ভায়া ফোন, কেতিয়াবা কি হয় কিছুমান পষ্টত ভায়া ফোনৰ জৰিয়তে কৰিব লাগে, কিছুমান চেট, কিছুমান জিমেইলৰ থ্ৰু দি পেলাই কৰিব লাগে। চ' ইয়াত আহিছে ভায়া ফোনৰ জৰিয়তে আপোনালোকে গোটেইখিনি কমপ্লিট কৰিব লাগিব। ছেটআপ আপোনালোকৰ অলৰেডি যদি আছে, মানে লেপটপ লাগিবই এপ্লাই কৰিবৰ কাৰণে। চ' তাৰ থ্ৰু দি আপোনাৰ গোটেইখিনি কুৱেৰিজ আহিব, সেইখিনি আপোনালোকে ছল্ভ কৰিব লাগিব ফোনৰ জৰিয়তে। ঠিক আছে, চ' জব ডেছক্ৰিপশ্যন ৰোলছ এণ্ড ৰেছপনচিবিলিটি চাব পাৰিছে এজ এ ব্লিংকিটৰ কাৰণে আহিছে। কাষ্টমাৰ ছাৰ্ভিচ কেয়াৰ এক্সিকিউটিভ, ইউ উইল হেণ্ডেল ডেলিভাৰী পাৰ্টনাৰ কুৱেৰিজ এণ্ড ৰিজল্ভ ইছ্যুজ ভিয়া ফোন। কি লাগিব চাওক, এক্সিলেণ্ট কমিউনিকেশ্যন স্কিলছ থাকিব লাগিব, গ্ৰেজুৱেট তাৰ লগতে আণ্ডাৰ গ্ৰেজুৱেট। মানে ইয়াত আপোনালোকে ডিগ্ৰী পাছ কৰি ৰাখিছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ৰাখিছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। পাৰ্মানেণ্ট হয়, ৱৰ্ক ফ্ৰম হোমৰ কাৰণে, কোনো আপোনালোকৰ শ্বৰ্ট টাৰ্মৰ কাৰণে নহয়, পাৰ্মানেণ্ট ৱৰ্ক ফ্ৰম হোম ছেটআপ আহিছে, জবছ আহিছে। এইটো আপোনালোকে ব্লিংকিটৰ ফালৰ পৰা। দেন ফ্ৰেছাৰ এজ ৱেল এজ এক্সপিৰিয়েঞ্চ দুয়োজনে এপ্লাই কৰিব পাৰিব। তাৰ লগতে এই লেপটপ উইথ মিনিমাম এটা লেপটপ লাগিব, মিনিমাম 8 GB ৰেম থকা, লগতে উইণ্ড'জ 10 মেণ্ডেটৰী। আজিকালি চবে উইণ্ড'জ 10 চলাই আছে, বা যদি আপগ্ৰেডেড আছে তথাপি কোনো অসুবিধা নাই, বাট মিনিমাম উইণ্ড'জ 10 থাকিবই লাগিব। অন দ্য জব ট্ৰেইনিং আপোনালোকক প্ৰভাইড কৰা হ'ব। এবাৰ চিলেকশ্যন পোৱাৰ পাছত আপোনালোকক ডাইৰেক্টলি অন দ্য জব ট্ৰেইনিং প্ৰভাইড কৰা হ'ব। 6 দিনীয়া কাম থাকিব, এদিন আপোনালোকে ৰোটেশ্যনেল অফ ল'ব পাৰিব। এনেকুৱা নহয় ছানডে বন্ধ থাকিব, হ'ব পাৰে ছানডে কাম কৰিব লগা হ'ব পাৰে, মানডে বা যিকোনো এটা আপোনালোকৰ উইকডেজত বন্ধ ল'ব পাৰিব। 9 ঘণ্টা শ্বিফ্ট থাকিব, 8 আৱাৰ্ছ আপোনালোকৰ, চাওক 9 আৱাৰ্ছ শ্বিফ্ট ডিউৰিং হুইচ 8 আৱাৰ্ছ আপোনাৰ ডেডিকেটেড আপোনালোকক কাম কৰিব লাগিব। 1 ঘণ্টা আপোনালোকে এলাউ কৰা হৈছে ফৰ দ্য ব্ৰেক, লাঞ্চ ব্ৰেকৰ কাৰণে। ৱাইফাই ইজ মেণ্ডেটৰী। ঠিক আছে, CTC আপোনালোকৰ 14,400 টকালৈকে প্ৰত্যেক মাহে পাই থাকিব। তাৰ লগতে যদি এক্সট্ৰা কিবা থাকে সেইবিলাক আপোনালোক দিয়া হ'ব। এতিয়া ৰাউণ্ড অফ ইণ্টাৰভিউখিনি কেনেকুৱা হ'ব, এপ্লাই কৰাৰ পাছত চাওক, প্ৰথমতে হ'ব HR এভালুৱেশ্যন, দেন হ'ব অপাৰেশ্যনছ এভালুৱেশ্যন L1, দেন হ'ব অপাৰেশ্যন এভালুৱেশ্যন L2, দেন ভাৰ্চন টেষ্ট, দেন হ'ব ক্লায়েণ্ট এভালুৱেশ্যন। চ' এইখিনি হ'ব আপোনালোকৰ ইণ্টাৰভিউ প্ৰচেছ। চ' টোটেলি অথেণ্টিক হয়। ইয়াত আপোনালোকে এজ চুন এজ এপ্লাই কৰিব পাৰে। যদি আপোনালোকে এনেকুৱা কিবা জব বিচাৰি আছে, মোক বহুতে মোক মেছেজ কৰে হোৱাটছআপ কৰি, এটা হায়াৰ ছেকেণ্ডেৰী বা জব লাগে, চ' মই আপোনালোকৰ কাৰণে বিচাৰি পেলাই আনিছোঁ। কমপ্লিটলি naukri.com লিষ্টেড হৈছে, ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব। ঠিক আছে, ইম্পৰ্টেণ্ট জব চাব পাৰিছে। চাওক, ষ্টাৰ্টেড ডাজ নট চাৰ্জ এনি এমাউণ্ট ফৰ ইণ্টাৰভিউ অৰ জইনিং। কোনো ধৰণৰ কোম্পানীক কেতিয়াও অফাৰ লেটাৰৰ কাৰণে হওক, জইনিং লেটাৰৰ কাৰণে হওক, কেতিয়াও টকা নিদিব। ষ্টাৰ্টেড সিহঁতৰে এটা এলায়েন্স কোম্পানী হয়, যাৰ থ্ৰু দি সিহঁতে ইণ্টাৰভিউ ড্ৰাইভটো চলাই লৈ গৈ আছে। চ' তেওঁলোকে কেতিয়াও কোনো ধৰণৰ চাৰ্জ নলয়, ফ্ৰী অফ কষ্ট হয় আপোনালোকে এপ্লাই প্ৰচেছ। চ' আপোনালোকে কোনো ধৰণৰ পইচা নিদিব। অলৰেডি বহুতৰ লগতে স্কেম হৈ গৈছে, সিহঁতে টকা লৈ পেলাই অফাৰ লেটাৰ দিয়া নাই। চ' মই আকৌ বাৰে কৈছোঁ, কোনো ধৰণৰ জবত, কোনো ধৰণৰ প্ৰাইভেটত মেক্সিমাম কোনো ধৰণৰ জবত কিবা টকা দিয়াৰ দৰকাৰেই নাই। চাওক, উই ডু কষ্ট ফ্ৰী জইনিং। ইয়াত আপোনালোকৰ
ফ্ৰী জইনিং হ'ব ঠিক আছে ৰোলখিনি এবাৰ চাই লওক সবতকৈ ইম্পৰ্টেণ্ট ভইচ বা ব্লেণ্ডেড আদাৰ হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল BPO আপোনালোকৰ BPM হয় ডিপাৰ্টমেণ্ট কাষ্টমাৰ ছাৰ্ভিচ এণ্ড অপাৰেশ্যন এমপ্লয়ী এটা ফুল টাইম হৈছে এইটো আপোনালোকৰ ফুল টাইম পষ্ট আহিছে এনেকুৱা নহয় যে অলপ টাইমৰ কাৰণে ফুল টাইম হয় আপোনালোকৰ পাৰ্মানেণ্ট পষ্ট হয় জব কেইটা ভইচৰ কাৰণে ওলাইছে UG আপোনালোকৰ বা গ্ৰেজুৱেট দুইজনে এপ্লাই কৰিব পাৰিব ঠিক আছে চ' গোটেইখিনি আপোনালোকে এবাৰ মই ধুলপাতি আপোনালোকক বুজাই দিছোঁ গতিকে এইটো অসমৰ সকলোৱে ইয়াত এপ্লাই কৰিব পাৰিব যোনে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকৰ কাৰণে ভেৰি গুড নিউজ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ বিচৰা হোৱা নাই চ' আপোনালোকে এইটো প্ৰচেছত যাব পাৰে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰে ইনিচিয়েলি 14,400 চেলাৰি দিয়া হ'ব বাট ইন দ্য লং ৰান আপোনালোকে ইয়াত ইজিলি এপ্লাই কৰিব পাৰিব এসপ্তাহ আগতে এইটো পষ্ট আপোনালোকক পষ্ট কৰা হৈছে ঠিক আছে চ' 150টা অপেনিংছ আছে ইয়াত চাব পাৰিছে গতিকে আপোনালোকে এপ্লাই কৰক এজ চুন এজ পচিবল এপ্লাই কৰক খুব ভাল হ'ব লগতে বহুত কিবা কিবি পাৰ্চেণ্ট বেনিফিটছো জইন থাকে ব্লিংকিটৰ অলপ গুডিজ থাকে যেনেকৈ এমাজনত পাৰ্মানেণ্ট জব পোৱাৰ পাছত তাত বহুত ধৰণৰ গুডিজ থাকে আপোনালোকৰ মান্থলি কিবা এটা QR কোড দিয়ে তাত যেতিয়া কুপন কোড পোৱা যায় তেনেকৈ ইয়াতো বহুত কিবা কিবি পোৱা যায় চ' এইটো দেখিব যে অনলি 14,400 কম নহয় চেলাৰি ঘৰত বহি পেলাই ইমানখিনি পাই আছে বহুত ভাল লগতে বহুত কিবা কিবি কভাৰ আপো কৰা থাকে যেতিয়া আপোনালোকে জইন কৰিব আপোনালোকে কোম্পানী HR ফালৰ পৰা জনাই দিয়া হ'ব চ' এইখিনি আছে আজি ডিটেইল ভিডিঅ' আৰু যদি আপোনালোকে আমাৰ লাষ্ট ভিডিঅ'টো চোৱা নাই মই আপোনালোকক কৈ দিছোঁ এমাজনৰ ফালৰ পৰা ৱৰ্ক ফ্ৰম হোমৰ কাৰণে ওলাইছে এবাৰ দেখাই দিছোঁ এইটো আহিছোঁ আমি নলেজ হাবৰ অফিচিয়েল ৱেবছাইটত ইয়াত চাব পাৰিছে এমাজন প্ৰডাক্ট ৰিভিউ জব অনলাইন 2026ৰ কাৰণে যদি আপোনালোকে এইটো চোৱা নাই মই ইয়াৰ গোটেইখিনি লিংকছ দি দিম আপোনালোকে ইয়াত চেক আউট কৰিব পাৰিব সকলোখিনি 10 পাছ হওক 12 পাছ গ্ৰেজুৱেট ডিপ্ল'মা ইন ষ্ট্ৰীম সকলোৱে এপ্লাই কৰিব ডিটেইল আৰ্টিকেল লিখা হৈ আছে যাতে আপোনালোকৰ কাৰণে সুবিধা হওক সকলোখিনি একদম খুলি পাতি দিয়া আছে আপোনালোকে ভালকৈ এবাৰ চালে গম পাই যাব যে ক'ত কেনেকৈ কি কৰিলে এপ্লাই কৰিব চেলাৰি দিয়া চবখিনি মেনশ্যন দিয়া আছে চ' এইখিনি আছিল আজি ইয়াৰ ডিটেইল ভিডিঅ' যদি ভিডিঅ'টো ভাল পাইছে আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব ডেফিনেটলি কৰক তেনেকুৱা ধৰণৰ আপডেটখিনি আপোনালোকে পাই থাকিব পাৰে লগতে আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছখিনি এবাৰ পাৰিলে ফ'ল' আপ কৰি ৰাখক যেনেকৈ আমাৰ হোৱাটছআপ চেনেল আৰু আমাৰ টেলিগ্ৰাম চেনেল দুয়োটা ফ'ল' কৰক আপোনালোকৰ কাৰণে খুব ভাল হ'ব যিকোনো ধৰণৰ জবৰ আপডেট আপোনালোকে ইজিলি তাত এভেইলেবল পাই যাব আৰু যদি ৱেবছাইটত ভিজিট কৰিছে ইয়াত গ'লে জইন হোৱাটছআপ নাও বা জইন টেলিগ্ৰাম দুটাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ডাইৰেক্টলি আমাৰ টেলিগ্ৰাম পেজ বা হোৱাটছআপ পেজলৈ আপোনালোকৰ ৰিডাইৰেক্ট হৈ যাব চ' লগ পাম নলেজ হ'ব আৰু এটি ইম্পৰ্টেণ্ট ভিডিঅ' লৈ পেলাই